কোয়েশ্চন নম্বর ওয়ান বি মুখ্য কার্যালয় কত অবস্থিত শুদ্ধ অপশন হচ্ছে অপশন নম্বর বি মুম্বাই কোয়েশ্চন নম্বর টু ভারতের মিসাইল ম্যান বলে কাক জনা যায় শুদ্ধ অপশন হচ্ছে অপশন নম্বর এ এ পি জে আবদুল কালাম কোয়েশন নম্বর থ্রি কঞ্জন আহমরজায় প্রথমবার লোকপিয়াল করছিল শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ এ চুহুংমুং কুৱেশ্যন নম্বৰ ফ'ৰ কোনজন মোগল সম্ৰাটে মিৰ্জুমুল্লাক অসম আক্ৰমণ কৰিবলৈ পঠাইছিল শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ ডি ঔৰংজেব কুৱেশ্যন নম্বৰ ফাইভ ৰুদ্ৰসিঙৰ সমসাময়িক জয়ন্তীয়া ৰজাজন কোন আছিল শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ বি ৰামসিংহ প্ৰথম কুৱেশ্যন নম্বৰ ছিক্স তলৰ কোনখন ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰৰ উপনৈ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ এ ধনহিৰি কুৱেশ্যন নম্বৰ ছেভেন কলকাতাৰ প্ৰেছিডেঞ্চিয়ে কলেজত অধ্যয়ন কৰা প্ৰথমজন অসমীয়া কোন আছিল শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ চি গুণাভিৰাম বৰুৱা কুৱেশ্যন নম্বৰ এইট নামেৰী ৰাষ্ট্ৰীয় উদ্যানক কিমান চনৰ বৃক্ষ প্ৰকল্প হিচাপে ঘোষণা কৰিছিল শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ চি দুহেজাৰ চনত এইটো ন হ'বলগীয়া দুহেজাৰ চনত কুৱেশ্যন নম্বৰ নাইন ৰাইমনৰ ৰাষ্ট্ৰীয় উদ্যান কোনখন জিলাত অৱস্থিত শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ এ কোকৰাঝাৰ জিলাত কুৱেশ্যন নম্বৰ টেন অসমত ৰাজকীয় দুৰ্গা পূজাৰ পাতনি পোনজন আহোম ৰজাই মেলিছিল শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ বি প্ৰতাপ সিংহ কুৱেশ্যন নম্বৰ ইলেভেন ৱাংলা উৎসৱ কোনটো জনগোষ্ঠীয়ে পালন কৰে শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ এ গাৰ'সকলে কুৱেশ্যন নম্বৰ টুৱেলভ কোনজন আহোমৰ ৰজাক ভগ ৰজা বুলি কোৱা হয় শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ চি চুৰাম্ফা কুৱেশ্যন নম্বৰ থাৰ্টিন কিমান চনত অসমৰ ৰাজধানী শ্বিলঙৰ পৰা দিছপুৰলৈ স্থানান্তৰিত কৰা হয় শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ ডি ঊনৈছশ তেসত্তৰ চনত কুৱেশ্যন নম্বৰ ফ'ৰটিন অসমৰ ৰাজ্যিক ফুল কি শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ বি কপৌফুল কুৱেশ্যন নম্বৰ ফিফটিন ৰাজ্যিক মন্ত্ৰী পৰিষদসকলক কোনে নিযুক্তি প্ৰদান কৰে শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ এ ৰাজ্যপালে কুৱেশ্যন নম্বৰ ছিক্সটিন অসম ৰাজ্যিক বিত্ত আয়োগ কিমান চনত গঠন হৈছিল শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ ডি ঊনৈছশ পঁচানব্বৈ চনত কুৱেশ্যন নম্বৰ ছেভেণ্টিন অসমৰ দ্বিতীয় পঞ্চবাৰ্ষিক পৰিকল্পনা কিমান চনত আৰম্ভ হয় শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ চি ঊনৈছশ ছাপন্ন চনত কুৱেশ্যন নম্বৰ এইটিন বিলাহীত কি এচিড থাকে শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ বি অক্জেলিক এচিড কুৱেশ্যন নম্বৰ নাইণ্টিন কাৰ ৰাজত্বকলত ৰংঘৰ নিৰ্মাণ কৰা হৈছিল শুদ্ধ অপশ্যন দুইছে অপচন নম্বৰ এ প্ৰমত্ব সিংহ কুৱেশ্যন নম্বৰ টুৱেণ্টি গোপীনাথ বৰদলৈ ঠিক পিছতে অসমৰ মুখ্যমন্ত্ৰী কোন হৈছিল এইটো ৰ বৰ লাগিছিল প্ৰিণ্টিং মিষ্টেক হৈছে শুদ্ধ অপশ্যন দুইছে অপশ্যন নম্বৰ চি বিষ্ণুৰাম মেধি কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱান অসম মহিলা বিশ্ববিদ্যালয় কোন ঠাইত আছে শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ বি যোৰহাট কুৱেশ্যন নম্বৰ টুৱেণ্টি টু প্ৰথম অসমীয়া মহিলা আলোচনীখনৰ নাম কি শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ এ ঘৰ জেউতি কুৱেশ্যন নম্বৰ টুৱেণ্টি থ্ৰী দৰা বন্ধু আলোচনীখনৰ প্ৰথম সম্পাদক কোন আছিল শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ ডি কৰুণাভিৰম বৰুৱা কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ অসম এছ'চিয়েচনৰ প্ৰথম সভাপতি কোন আছিল শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ এ প্ৰভাত চন্দ্ৰ বৰুৱা কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভ অসম সাহিত্য সভাৰ ঊনৈছশ বিছ চনত অনুষ্ঠিত হোৱা অধিৱেশনত কোনে সভাপতিত্ব কৰিছিল শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ চি হেমচন্দ্ৰ গোস্বামী কুৱেশ্যন নম্বৰ টুৱেণ্টি ছিক্স অসম সাহিত্য সভাৰ প্ৰতিষ্ঠা দিৱস কোন তাৰিখে পালন কৰা হয় শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ বি সাতাইছ ডিচেম্বৰ কুৱেশ্যন নম্বৰ টুৱেণ্টি ছেভেন নলিনীবালা দেৱীয়ে কোনখন গ্ৰন্থৰ বাবে সাহিত্য অকাডেমী বঁটা লাভ কৰিছিল শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ এ অলকানন্দা কুৱেশ্যন নম্বৰ টুৱেণ্টি এইট বিনয় পত্ৰিকা গ্ৰন্থখনৰ লেখক কোন শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ ডি তুলচীডাছ কুৱেশ্যন নম্বৰ টুৱেণ্টি নাইন সপ্তপাহাৰৰ চহৰ বুলি কোন ঠাইত কোৱা হয় শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ এ ৰোম কুৱেশ্যন নম্বৰ থাৰ্টি আৰু আজিৰ ভিতৰত একেবাৰে লাষ্ট কুৱেশ্যন জাপানৰ ৰাজধানী চহৰ কি শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ চি টকিঅ' বন্ধু বান্ধৱীসকল আজিলৈকে ইমানেই আছিল যদি আপোনালোকে মোৰ চেনেলটোত নতুনকৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একদমেই নাপাঢ়িব আৰু যদি ভিডিঅ'টো ভাল পাইছে তেন্তে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু এইসমূহ প্ৰশ্নৰ ভিতৰত আপোনালোকে কেইটাৰ উত্তৰ কৰিব পাৰিলে কমেণ্টত নিশ্চয়কৈ জনাব বুলি আশা থাকিল আজিলৈকে ইমানেই থেংক্স ফৰ ৱাটিং দ্য ভিডিঅ'